বহুত ট্রেন্ডিং চলি আছে দেখিছে চাগে, এটা গরম সিজনত এটা পুরা চলি আছে যেহেতু দেখিছে চাগে, কটনের হয় দেখিছে চাগে, ফেব্রিক কটনের হয় দেখিছে চাগে, বহুতে কম দাম, মাত্র আপনাদের 250 টাকাত লব পাৰিব, ঠিক আছে। আৰু ভিডিওটো যদি আপোনালোকে নতুনকে আহিছে চেনেলটো সাবস্ক্রাইব কৰি লব, আৰু আপোনালোকে যিমান পাৰে ভিডিওটো শেয়ার কৰিবলৈ চেষ্টা কৰিব, শেয়ার কৰিলে আমি আমাৰ পিনৰ পৰা এটা ডিসকাউন্ট দিম গম পাইছে চাগে, আৰু আমাৰ এক্সচেঞ্জৰ সুবিধাটো আছে গম পাইছে চাগে, বিক্ৰী নহা মাল আমি এক্সচেঞ্জ দি আছো গম পাইছে চাগে। এখন মেখেলাখন হ'ব দেখিছে, এখন আপোনালোকৰ মেখেলা হ'ব, এখন আপোনালোকৰ মেখেলা হ'ব দেখিছে, মাত্র আপনাদের 250 টাকা লব পাৰিব, এখন মেখেলা দেখিছে চাগে, মাত্র 250 দেখিছে চাগে, 250 টাকা বিজনেসৰ কাৰণে হলে আৰু কমিব, যি অকল বেপাৰীয়ে চাই আছে তেখেতলোকৰ কাৰণে আৰু কমিব দামটো। এইটো আপোনালোকৰ ব্লাউজ অফিচ থাকিব দেখিছে চাগে, ব্লাউজ অফিচ, আৰু এখন আপোনালোকৰ চাদৰখন দেখিছে, এখন আপোনালোকৰ চাদৰখন মাত্র 250 টাকা লব পাৰিব, 250 টাকা দেখিছে চাগে, 250 টাকাত লব পাৰিব, ধেমাজি মৈঢল পবন গগৈ হোলচেল বস্তালয়, ঠিক আছে। আৰু এইটো আপোনালোকে যদি মাল লৈ গ'ল কেনেবাকে যদি বিক্ৰী নাযায় দোকানী মানে দোকানীবিলাকত যদি কেনেবাকে মোৰ পৰা লৈ গ'ল বিক্ৰী নাই যাওক, মানে এইটো মাল এক্সচেঞ্জ হৈ যাব, আপোনালোকে গম পাইছে চাগে, দেখিছে যিমান মাল লাগে সিমান পাই যাব, দেখিছে চাগে, আমাৰ মাল আহি আছে বস্তা বস্তা মাল খুলি আছোঁ, যিহেতু দেখিছে এক বস্তা খুলি দিলোঁ এতিয়া আপোনাৰ আৰু মাল আহি আছে, যিমান লাগে সিমান পাব, বহুত ধুনীয়া ধুনীয়া কালাৰ আহিছে দেখিছে চাগে, ধুনীয়া ধুনীয়া কালাৰ আহিছে। ভিডিঅ'টো এতিয়ালৈকে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক, যিমান পাৰে অলপ শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিব দেখিছে চাগে এইবিলাক। আৰু যিহেতু আমি অনলাইন গিফ্ট আপোনালোকক 5টা গিফ্ট কৰিছিলোঁ যিহেতু অনলাইনত, আপোনালোকে গম পাইছে চাগে, আপোনালোকে সেই 5টা এতিয়া আপোনালোকে সেই ভিডিঅ'টো চাওক, আমি অলৰেডি গিফ্ট এতিয়া মানে আমাৰ পেকিং হৈ গ'ল, যেতিয়া সেই পেকিং কৰা ভিডিঅ'টো চাওক, আমি অলৰেডি গিফ্ট কৰি দিলোঁ। আৰু আপোনালোকৰ 5 যোৰ মেখেলা চাদৰ আমি গিফ্ট লৈ আহিছিলোঁ যিহেতু গম পাইছে চাগে, আপোনালোকে আমাৰ ছাবস্ক্ৰাইবাৰসকলৰ ভিউৱাৰসকলৰ 5 যোৰ মেখেলা চাদৰ আমি অনলাইন গিফ্ট কৰিম বুলি কৈছিলোঁ যিহেতু ভিডিঅ' বনাইছিলোঁ, যিহেতু এতিয়া দেখিছে চাগে 5 যোৰ মেখেলা চাদৰ আমি পেকিং কৰি আছোঁ দেখিছে চাগে, 5 যোৰ আমি সম্পূৰ্ণ এড্ৰেছ পায়ো গ'লোঁ আপোনালোকে, এতিয়া আপোনাক আপোনাৰ এতিয়া এই দেখিছে চাগে, এতিয়া সম্পূৰ্ণ আমি ডেলিভাৰী কৰি দিম, আপোনালোকৰ ফ্ৰী ডেলিভাৰী হ'ব, ঘৰত পাই যাব দেখিছে চাগে, 1, 2, 3, 4, 5 দেখিছে চাগে, 5 যোৰ আমি মেখেলা চাদৰ গিফ্ট কৰি আছোঁ, ঠিক আছে। এতিয়া আমি গিফ্ট কৰি দিলোঁ, আজি ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব, যদি ভাল পাইছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নোৱাৰিব, কাইলৈ পুনৰ এটা ভিডিঅ' লগ পাম, তেতিয়ালৈ বাই।